মুখ্যমন্ত্রীর সাহায্য পুঁজির অধীনত দ্বিতীয় পর্যায়ত দধিয়ার 173টা পরিয়াললৈ আগবঢ়োৱা ধন আত্মসাতৰ অভিযোগ। বিজেপি নেতা নিতুন পামেৰ বিৰুদ্ধে 20,000 টকাকৈ সৰকোৱাৰ অভিযোগ ভুক্তভোগীৰ। ডিব্ৰুগড় জিলা উপায়ুক্তই স্বাক্ষৰ বিচৰা বুলি স্বাক্ষৰ সংগ্ৰহ কৰি ভাৰতীয় ষ্টেট বেংকৰ দিনজান শাখা আৰু পাঞ্জাব নেশ্যনেল বেংক অৱ ইণ্ডিয়াৰ পানী তোলা শাখাত থকা হিতাধিকাৰীসকলৰ একাউণ্টৰ পৰা 20,000 টকা সৰকাইছিল বিজেপি এছ টি মৰ্চাৰ পানী তোলা মণ্ডলৰ সভাপতি নিতুন পামেয়ে। ইতিমধ্যে বিজেপি নেতা নিতুন পামেৰ বিৰুদ্ধে গোচৰ চাবুৱা থানাত, কিন্তু এই পৰ্যন্ত অভিযুক্ত নিতুন পামেক গ্ৰেপ্তাৰ কৰা নাই চাবুৱা আৰক্ষীয়ে। আনহাতে আজি স্থানীয় নবীন পাও, মুকেশ কুলি আৰু হাজৰিকা পায়েঙে ডিব্ৰুগড় জিলা উপায়ুক্তকো অভিযোগ দাখিল কৰিছে। উল্লেখযোগ্য যে দধিয়াৰ 1,470টা পৰিয়ালক বিধানসভা নিৰ্বাচনৰ পূৰ্বে আৰ্থিক সাহায্য হিচাপে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিৰ অধীনত 1,00,000 টকাকৈ আগবঢ়াইছিল। ইয়াৰে 173টা পৰিয়ালক দ্বিতীয় পৰ্যায়ত মোকলাই দিয়াৰ বাবে মুখ্যমন্ত্ৰীয়ে দিয়া নিৰ্দেশনাৰ পিছতে উপায়ুক্তই মোকলাই দিছিল উক্ত ধন। দদিয়ালৈকে যেতিয়া মানে তিনিচুকীয়া আণ্ডাৰত আমি আন্দোলন এটা কৰিছিলোঁ, সেই সময়ত প্ৰাক্তন মুখ্যমন্ত্ৰীয়ে প্ৰতিটো পৰিয়ালক 1,00,000 টকাকৈ এটা একেলগে সাহাৰ্য দিয়া হৈছিল। উক্ত সাহাৰ্য মানে বিশেষ আপোনাৰ মানে এফ চি কোড নম্বৰ অলপ খেলিমেলি হোৱাৰ কাৰণে টপকৈ আগতে দিব পৰা নহ'ল। এতিয়া গোটেইখিনি পইচা মুখ্যমন্ত্ৰীৰ আহ্বানক্ৰমে ৰিলিজ দিয়া হৈছে। উক্ত পইচাখিনি প্ৰত্যেক কাষ্টমাৰৰ পৰা ডি চি চহী বিচাৰিছে বুলি কৈ তেওঁ বুবা চহী লৈ পেলাই মানে গোটেই পইচাবিলাক তেওঁৰ একাউণ্টত ষ্টেট বেংক অৱ ইণ্ডিয়া, দিনজান, পাঞ্জাব বেংক অৱ মানে পানীতোল ব্ৰাঞ্চ, এই তেখেতৰ নিজৰ একাউণ্টত কাষ্টমাৰ একাউণ্টৰ পৰা ট্ৰেঞ্চফাৰ কৰি পেলাই তেওঁ লুটি লৈছে মানে। আৰু বাকী ইনকেছো লোৱা হৈছে, বাকী যুৱ নেতাবিলাকৰ পৰা ইনকেছকৈ পইচা লোৱা হৈছে মানে এই মিতুন পামে নামৰ ব্যক্তিজনে। তেখেতৰ দদিয়া টেঙাবাৰী ঘৰ, তেওঁ বৰ্তমান একোচ মাৰিছে মানে বিজেপিৰ ভাৰতীয় জনতা পাৰ্টীৰ আপোনাৰ পানীতোলা মণ্ডল মৰ্চা এছ টি মৰ্চাৰ সভাপতি বুলি নিজকে চিনাকি দি পেলাই পইচাবিলাক লুটিবলৈ আৰম্ভ কৰি দিছে। এনেই 19 জনৰ পৰা বৰ্তমান আমাৰ ডকুমেণ্ট পোৱা মতে 19 জনৰ পৰা মানে তেওঁ লুটিলে, আৰু বৰ্তমান লাহে লাহেকৈ পইচা ওলাই আছে। কিমান বাৰ লুটিছে এইটো এতিয়া আমি খবৰটো লোৱা নাই। আপোনাৰ 173 জনৰ বাকী পৰি থাকিলে, এই বাকী পৰি থকা যিমান আছিলে এইটো এটা চি এম অৰ্ডাৰ মতে এতিয়া আকৌ ৰিলিজ কৰাৰ ব্যৱস্থা কৰিছিলোঁ। কোটি কোটি টকাৰ 1,00,000 টকা এতিয়া লুটিছে, কোটি হ'বগৈ পাছত মানে। আমি চাবুৱা থানাত এজাহাৰ দাখিল কৰা হৈছে, ৰেজিষ্টাৰ কৰা হৈছে অলৰেডি। আকৌ আপোনাৰ আউটপোষ্ট আপোনাৰ বিনাকতাটোত ৰিপৰ্টটো অহা হৈছিলে, সাক্ষাৎকাৰী মহিলাগৰাকীয়ে সাক্ষাৎকাৰো দিয়ালোঁ আৰু ময়ো দি দিলোঁ। তেতিয়া এতিয়া আকৌ ডি চিক কমপ্লেইন দিবলৈ আমি আহিছোঁ। ডিব্ৰুগড়ৰ পৰা জ্যোতিষ পাতিৰ ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।